নমস্কার, ডি টাইম চ্যানেলে সকলকে স্বাগতম জানাই এটি আইছো আজির প্রথম খবর মাজলে। আজি ঐতিহ্যমণ্ডিত জামুগুৰি হাটৰ বাৰেচহৰীয়া ভাওনা মহোৎসৱৰ দ্বিতীয়টো দিন। আজি পুৱাৰে পৰাই উখল মাখল হৈ পৰিছে পকামুৰা পথাৰ। আজি সন্ধিয়া ভাওনা উদ্বোধন কৰিব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। ভাওনা উদ্বোধনৰ পিছতে নিশাৰ ভাগত ভীম দুৰ্যোধন ৰাম ৰাৱণৰ যুদ্ধত কঁপি উঠিব পকামুৰা পথাৰ। আজি দৌল মহোৎসৱৰ দ্বিতীয়টো দিন অৰ্থাৎ ভৰদৌল। দৌল মহোৎসৱৰ কথা আহিলে সৰ্বপ্ৰথমে আমাৰ মনলৈ আহে বৰপেটা সত্ৰৰ কথা। আজি বৰপেটা সত্ৰ দৌল মহোৎসৱৰ মহা আনন্দ। হোলী গীতৰ লহৰত মুখৰিত আজি বৰপেটাৰ আকাশপথ। চাওঁ হওক তাৰ কিছু দৃশ্য। এইপিনে শীঘ্ৰে ভাঙি দিয়া হ'ব গুৱাহাটীৰ বাহনী নৈৰ ওপৰত থকা দলংসমূহ। 89খন দলং শীঘ্ৰে ভঙাৰ নিৰ্দেশ জাৰি কৰিলে জিলা উপায়ুক্তই। গুৱাহাটীত প্ৰতি বছৰে হোৱা কৃত্ৰিম বানপানীৰ সমস্যা প্ৰতিৰোধৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হয়। ইফালে যোৰহাটৰ নিমাতী ঘাটত সংঘটিত হ'ল এক ভয়ংকৰ অঘটন। ফেৰীৰ পৰা ব্ৰহ্মপুত্ৰৰ পানীত পৰিল এখন বাহন। বাহনখন উদ্ধাৰৰ চেষ্টা চলালে জল পৰিবহণ বিভাগে। পানীত পৰাৰ সময়ত বাহনৰ ভিতৰত আছিল আৰোহী। উপযুক্ত সুৰক্ষা নথকাৰ বাবে পানীত পৰিল বাহনখন। কথমপি ৰক্ষা পৰিল বাহনখনৰ আৰোহী। আজি নাগালেণ্ড আৰু মেঘালয়ত মুখ্যমন্ত্ৰী শপত গ্ৰহণ অনুষ্ঠান। আজি পঞ্চমবাৰৰ বাবে নাগালেণ্ডৰ মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব নেফিউ ৰিঅ'ই। প্ৰধানমন্ত্ৰীৰ উপস্থিতিত শপত গ্ৰহণ কৰিব নেফিউ ৰিঅ'ই। তদুপৰি মেঘালয়টো দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰী হিচাপে আজি শপত ল'ব কনৰাড চাংমাই। আজিলৈ বাতৰি ইমানেই। নমস্কাৰ।